ঈশান ফিন একাডেমিলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 28 ফেব্ৰুৱাৰীৰ কাৰণে। যোৱাকালি ভিডিঅ'ত এটাই কথা জনাইছিলোঁ যে মাৰ্কেটখনে কল ৰাইটিং আৰু পুট ৰাইটিং দুইটা হৈ আছে। চ' মেজৰিটি চান্স এইটোৱে যে 22,500 আৰু 600ৰ মাজত থাকিব। চ' ৰাতিপুৱা খুলিছে আপোনাৰ 600 মানত, তাৰপিছত লগে লগে তলত আহিছে। আৰু ইয়াৰ পৰা যেতিয়া এইটো ল'টো আহে তেতিয়া কি হয়, বাউন্স হয়। চ' ইট ৱাজ কণ্টিনিউৱাছ প্ৰচেছ আৰু গোটেই দিনটো এনেকৈ আছে। লাষ্টলৈকে কি হৈছে, 500 এবাৰ 500 ব্ৰেক কৰিব ওলাইছিল একেবাৰে লাষ্টত। চ' মাৰ্কেটখন উইকে হৈ আছে। চ' যিহেতু এনেকুৱা মাৰ্কেট চলি আছে এইটো, গতিকে অহাকালি আমি ব্ৰেকডাউন এটা দেখা পাব পাৰোঁ। চান্সেছ বেছি ব্ৰেকডাউন হোৱা, কাৰণ লাষ্টলৈকে যিটো চেল অফ এটা আহিছে, চ' সেইটো অহাকালি আমি দেখা পাম। আজি মাৰ্কেটখনত অপাৰেটৰে চেল কৰা নাই, কাৰণ অপশ্যনত যিহেতু 22,500ৰ প্ৰটেক্ট কৰি আছিল, সেইকাৰণে মাৰ্কেটখন তলত পেলাব পৰা নাই। বেংক নিফটি লাষ্টলৈকে তলত পৰি গৈছিল, কিন্তু ইণ্ডেক্স এনেকৈ ৰাখি থৈছে যে 500খিনি প্ৰটেক্ট হওক। এতিয়া নেক্সট হৈছে অহাকালি মাৰ্কেটখন আমি বেয়াৰিছ দেখি আছোঁ। আৰু মিডকেপতো যদি চাওঁ, তেনেহ'লে মিডকেপতো আজি এটা ফ্ৰেছ যিটো ৰঙা এইখিনি আমাৰ কনচলিডেশ্যন আছিল, তাৰপিছত আকৌ ফ্ৰেছ শ্বৰ্টিং হৈ আছে, মানে চেল অফ হৈ আছে। এইটো অলপমান বিয়াৰিছ দেখাই আছে, কিন্তু কেতিয়াবা কি হয়, আমি চাৰ্টত দেখা পাওঁ বিয়াৰিছ, গোটেই চাৰ্ট পেটাৰ্ণ বিয়াৰিছ দেখাই আছে, কিন্তু কিছুমান পজিটিভ নিউজ আনি পেলাই মাৰ্কেটখন বুলিছ কৰাই নিদিয়ে। যদিও ইণ্ডেক্সত আমি বিয়াৰিছ দেখি আছোঁ, কিন্তু ষ্টকত কি হৈছে এতিয়াও, মানে যিমান ষ্টক দেখা পোৱা যায় এনেকৈ মিড কেপত চবৰে এনেকুৱা হৈ আছে। মই কিছুমান দেখাই দিওঁ ইয়াতে। এই হওক, যিমান যি আছে MCX হওক, যিমান যি আমাৰ ষ্টকছ আছে LIC, এই ইমানে অভাৰচ'ল্ড হৈ আছে যে ইয়াৰ পৰা যে এটা বাউন্স বেক আহিব লাগে। এইবোৰ হৈছে চব ষ্টকছ, RTA হওক, এই চব ষ্টকে ইয়াৰ পৰা এটলিষ্ট ডাঙৰ এটা পুল বেক এটা আহিব পাৰে, এটলিষ্ট 10-15% পুল বেক এটা আহিব পাৰে। আৰু যিটোৱে মিড কেপত এটলিষ্ট উইকলি যদি দেখাওঁ ন, এইটো উইকলি, তেনেহ'লে আমি এনেকুৱা গ্ৰীণ কেণ্ডেল বনাই দিব পাৰি উইকলি, দুটা উইক এনেকুৱা বনাই দিব পাৰে, যদি মিড কেপ যদি ষ্ট্ৰং আছে। মই এতিয়াও মানে এনেকুৱা লাগি আছে, কাৰণ চবে বিয়াৰিছ আৰু কণ্টিনিউৱাছ বিয়াৰিছ হৈ আছে, সদায় মাৰ্কেট পৰি আছে। চ' এনেকুৱা টাইমতে ৰিভাৰ্চেল দি দিব পাৰে। জাষ্ট এতিয়া প্ৰব্লেমটো এনেকুৱা হৈ আছে, ইমানে মানে ফ্ৰাষ্ট্ৰেশ্যন কৰাই দিছে মাৰ্কেটে, যে মানুহৰ এতিয়া হিম্মত নোহোৱা হৈছে। চ' মাৰ্কেটত ৰিভাৰ্চটো আহিব, ৰিভাৰ্চ অহাৰ কাৰণে বেছি দিন নালাগে, ৰিভাৰ্চ আহিব। কেতিয়া ৰিভাৰ্চ আহে সেইটোহে মেইন কথা। বোধহয় কালিৰ দিনটো ল' হ'ব পাৰে, কাৰণ তেতিয়া কি হ'ব, যদি 350 মান টাচো কৰি দিয়ে মাৰ্কেটে, নিদিবও পাৰে, মই এইটো কোৱা নাই যে নিদিবও পাৰে, কিন্তু যদি এটা এক্সট্ৰিম পেনিক এটা ক্ৰিয়েট কৰি পেলাই যদি মাৰ্কেট ৰিভাৰ্চেল দিয়ে, তেনেহ'লে এনেকুৱা এটা যিটো চলি আছিল, সেইটোতো এনেকুৱাই চলিছে। ইয়াৰ পৰা ডাঙৰ এটা যদি কেণ্ডেল আহিব, তাৰপিছত এইটো যিটো ছাপৰ্ট আছে তাত ছাপৰ্ট লৈ পেলাই ওপৰত যাব লাগে। চ' সেই এনেকুৱা এটা ৰিভাৰ্চেল আহিব লাগে। চ' ইয়াৰ কাৰণে প্ৰথম যিটো বাউন্স হয় ন, সেইটো বাউন্স ডাঙৰ আহিব। চ' এটলিষ্ট ইমানখিনিলৈকে, ডেট উইল বি 23,350, ইমানলৈকে ডাঙৰ বাউন্সতো আহিব পাৰে। চ' 1000 পইণ্টৰ এটা বাউন্সো আহিব পাৰে, কেতিয়া আহে ক'ব নোৱাৰি। চ' আমি প্লেন কৰিম এই নেক্সট সপ্তাহটো মিড কেপৰ কলছ এটা ষ্ট্ৰাইক প্ৰাইচ লৈ থৈ দিম 27, ঠিক আছে, 27 মাৰ্চৰ চে ছাপ'জ 11,200, এইটো 200 চলি আছে ন। চ' আমি এটা ভাবি থৈছোঁ যে প্ৰথম সপ্তাহ একেবাৰে ক্লজিঙৰ টাইমত আমি এটা লটকৈ কিনি যাম। আমাৰ যিমানখিনি সমৰ্থ হয় সেইটোৱে। ইয়াৰ বাই কৰিব গ'লে প্ৰায় আমাৰ 25,000 টকা দৰকাৰ লাগে এটা লটত। চ' 7 দিনত যদি আমি কৰিব যাওঁ, প্ৰায় এৰাউণ্ড 90,000 মানৰ ইনভেষ্টমেণ্ট হ'ব। চ' সেইটো এটা প্লেন এটা আছে। যদি মাৰ্কেট ইয়াৰ পৰা ৰিভাৰ্চেল লয়, মিড কেপ এটলিষ্ট 4-5% ইয়াৰ পৰা ওপৰত উঠোঁতে বেছি টাইম নালাগিব। 11,200ৰ যদি কলটো লৈ লওঁ, যদি মাৰ্কেট গুচি যায় আপোনাৰ 12,000, তেনেহ'লে 800
যদি এভাৰেজো প্ৰায় আমি 160 মানুহ হয় তেনেহ'লে আৰু যদি কল টু দাম 1000 টকা হয় তেনেহ'লে 5x ৰিটাৰ্ণ চ' নেট এটলিষ্ট 300% মানৰ ৰিটাৰ্ণ ল'ব পাৰিম চ' আৰু নহ'লে 1 লাখ টকা যাব তেনেকুৱা এটা প্লেন আছে বাকী অহাকালি কি হ'ব পাৰে অহাকালি মাৰ্কেট ডাউন এটা লাগি আছে মাৰ্কেট নিফটিত যদি চাওঁ নিফটিত অলৰেডি 350 আমি এটা ধৰি লৈছোঁ ইজ এ আল্টিমেট বেছ যদি সেইটো যদি নহয় তেনেহ'লে কি হ'ব তেনেহ'লে আমি নেক্সট 20,080 মানলৈকে এটা যাব পাৰোঁ এই দুটা মানে এইখিনিৰ পৰা কি হয় প্ৰত্যেকবাৰে তেওঁলোকে ৰিভাৰ্চেল লৈ আছে চ' কি হ'ব ইয়াৰ পৰা এটলিষ্ট এটা বাউন্স ল'বই মাৰ্কেটত এটা বাউন্সটো ল'বই গতিকে সেইখিনিৰ আগত যিমান চৰ্চ আছে সেইখিনি এক্সিট মাৰিব লাগিব কিন্তু চান্সেছ এনেকুৱা 350ৰ পৰা ৰিভাৰ্চেল লোৱা চান্সটো বেছি আৰু যদি 22,000 এইটোলৈকে আহি যায় এৰাউণ্ড 22,070 লৈকে যদি আহি যায় তেনেহ'লে কি হ'ব আমি বোধহয় যিটো ৰেলী পাম ন সেই ৰেলীত পাৰ্টিচিপেট কৰিব নোৱাৰিম কাৰণ ইট উইল বি ওৱান ডে অণ্ডাৰ্ছ টাইপ হ'ব সেইটো এইকাৰণে এনেই চাব গ'লে পাৰ্চেণ্টেজ ৱাইজত বেছি নহয় জাষ্ট 2% এদিন 1% গেপ ডাউন দি দিলে গোটেইখিনি আমাৰ পইণ্টছ মানে গোটেই লেভেলছ আহি যায় বেংক নিফটি আজি কিছুমান পজিটিভ নিউজ আছিল চ' তাৰ কাৰণে গ্ৰীণ ক্ল'জ দিছে মিড কেপত একচুৱেলি কি হৈছে মিড কেপত তিনিটা মেইন ষ্টক এটা হৈছে পলিকেপ নেক্সট হৈছে ডিকচন আৰু দুটামান আছিল বোধহয় দুটামান ডাঙৰ শ্বেয়াৰ প্ৰায় 6-7% ডাউন যায় এনেই পলিকেপ আজি এনেই 20% তলত গৈছে বাকী কেইটা 5-6%কে তলত আছে চ' সেইকাৰণে মিড কেপ আজি আমি 1% ডাউন দেখা পাইছোঁ চ' এগেইন মাৰ্কেটত এতিয়া চাব গ'লে শ্বৰ্টছটো নকৰোঁ লঙতে আছোঁ বাট উই আৰ এট দ্য এণ্ড ফেজ অফ দিছ চেল অফ আৰু ইয়াৰ পৰা এটা আমি 1000 পইণ্টৰ বাউন্স এটলিষ্ট নিফটি লেভেলত পাব পাৰোঁ থেংক ইউ